আজি আমি ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে বিলাসীপাৰা গান্ধী চকত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা দাহ কৰিলোঁ। আপোনালোকে সকলোৱে জানে যে যোৱাকালি শিৱজাৰ চৰত উচ্ছেদৰ নামত যি নাৰকীয় আৰু বৰ্বৰ কাণ্ড কৰিলে সেই কাণ্ডক আমি তীব্ৰভাষাৰে গৰিহণা দিছোঁ। যে তিনিজন মানুহ থিতাতে নিহত হৈছে এই কাণ্ডক আমি তীব্ৰভাষাৰে গৰিহণা দিছোঁ। আচলতে ডক্টৰ হিমন্ত বিশ্ব চৰকাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আচলতে হিটলাৰ ৰাজ চলাইছে। গতিকে যি হিটলাৰ ৰাজ চলাই আছে এই হিটলাৰ ৰাজ অতি শীঘ্ৰে বন্ধ কৰিব লাগিব, নহ'লে অনাগত দিনত আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে গোটেই অসম জুৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হ'ম। আজি আমি ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে বিলাসীপাৰা গান্ধী চকত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা দাহ কৰিলোঁ। আপোনালোকে সকলোৱে জানে যে যোৱাকালি শিৱজাৰ চৰত উচ্ছেদৰ নামত যি নাৰকীয় আৰু বৰ্বৰ কাণ্ড কৰিলে সেই কাণ্ডক আমি তীব্ৰভাষাৰে গৰিহণা দিছোঁ। যে তিনিজন মানুহ থিতাতে নিহত হৈছে এই কাণ্ডক আমি তীব্ৰভাষাৰে গৰিহণা দিছোঁ। আচলতে ডক্টৰ হিমন্ত বিশ্ব চৰকাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আচলতে হিটলাৰ ৰাজ চলাইছে। গতিকে যি হিটলাৰ ৰাজ চলাই আছে এই হিটলাৰ ৰাজ অতি শীঘ্ৰে বন্ধ কৰিব লাগিব, নহ'লে অনাগত দিনত আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে গোটেই অসম জুৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হ'ম। আজি আমি ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে বিলাসীপাৰা গান্ধী চকত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা দাহ কৰিলোঁ। আপোনালোকে সকলোৱে জানে যে যোৱাকালি শিৱজাৰ চৰত উচ্ছেদৰ নামত যি নাৰকীয় আৰু বৰ্বৰ কাণ্ড কৰিলে সেই কাণ্ডক আমি তীব্ৰভাষাৰে গৰিহণা দিছোঁ। যে তিনিজন মানুহ থিতাতে নিহত হৈছে এই কাণ্ডক আমি তীব্ৰভাষাৰে গৰিহণা দিছোঁ। আচলতে ডক্টৰ হিমন্ত বিশ্ব চৰকাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আচলতে হিটলাৰ ৰাজ চলাইছে। গতিকে যি হিটলাৰ ৰাজ চলাই আছে এই হিটলাৰ ৰাজ অতি শীঘ্ৰে বন্ধ কৰিব লাগিব, নহ'লে অনাগত দিনত আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে গোটেই অসম জুৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হ'ম।